হেৰি বাবা বাহিৰত নাই যে সি গল গৈ কি মোৰ লগত দাদাই যি কৰিলে তাৰ বাবে আক্ষেপ নাই কিন্তু দাদাই শ্যামৰ লগতো এনেকুৱা কৰিব নালাগিছিল আৰু মই গম পোৱা মতে ডাক্তৰে খুৰিক চেক কৰোঁতে আচল ঘটনাটো গম পালে হে ভগৱান আপুনি এজন পাহান হৃদয়ৰ পিতৃ অপৰাজিতা আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 বজাত।